নমস্কাৰ নিউজ 18 অসমৰ ডিজিটেল পেজলৈ আমাৰ নিৰূপৰ পৰা আপোনাক স্বাগতম জনাইছো জুমনি ৰাভাৰ মৃত্যু যি তদন্ত প্ৰক্ৰিয়া এই তদন্ত প্ৰক্ৰিয়া বৰ্তমান চলি আছে আৰু আমি দেখুৱাইছিলোঁ যে বৃহস্পতিবাৰ দিনটোত লখিমপুৰৰ পূৰ্বৰ আৰক্ষী অধীক্ষক বেদান্ত ভাস্কৰ আৰু লখিমপুৰৰ পূৰ্বৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰুণা নেওগক জেৰা কৰিছে চি বি আই বুধবাৰৰ দিনটোত চি বি আইয়ে পুনৰ অভিযান চলাইছিলে জখলাবন্ধা আৰক্ষী যি থানাৰ সমীপৰ য'ত দুৰ্ঘটনা সংঘটিত হৈছিলে সেই স্থানত আৰু জখলাবন্ধা আৰক্ষী থানাত পুনৰ যিখন বাহন জুনমণিৰ বাহন সেই বাহনখন পৰীক্ষা কৰি এটা মোবাইল ফোনো উদ্ধাৰ কৰিছিলে আৰু আমি এটা কথা কৈছোঁ যে চি বি আইৰ তদন্ত প্ৰায় শেষ পৰ্যায়ত উপনীত হোৱাৰ কথা সকলোৱে কৈ আছে কাৰণ যিহেতু প্ৰায় আজি তিনিমাহ 20 দিন উকলি গ'ল চি বি আইৰ তদন্তৰ গতিকে এই সময়ছোৱাত হয়তো চি বি আইৰ তদন্ত অন্তিম পৰ্যায়ত আহি উপস্থিত হৈছেহি যাৰ পৰিপ্ৰেক্ষিতত চি বি আই বৰ্তমান দেখিবলৈ পোৱা গৈছে যে লখিমপুৰৰ পূৰ্ব আৰক্ষী অধীক্ষক আৰু লখিমপুৰ পূৰ্ব অতিৰিক্ত আৰক্ষী অধীক্ষক জেৰা কৰিছে যি এক্সিডেণ্টৰ যি চিন ৰিক্ৰিয়েশ্যন কৰিছিলে কিন্তু আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে এতিয়ালৈকে কিন্তু নূৰ মহম্মদ কালিয়াক গ্ৰেপ্তাৰ কৰাত সফল হোৱা নাই অসম আৰক্ষী তথা চি আই ডি আৰু চি বি আইও কিন্তু নূৰ মহম্মদ কালিয়াক যেতিয়ালৈকে জেৰা নকৰিব তেতিয়ালৈকে কিন্তু এই ঘটনাৰ প্ৰকৃত ৰহস্য সাদিল নহ'ব কাৰণ যেতিয়া জুনমণিৰ মৃত্যু হৈছিলে তাৰ পূৰ্বে লখিমপুৰ আৰক্ষী থানাত এটা গোচৰ ৰুজু হৈছিলে সেই গোচৰটোৰ সন্দৰ্ভতে একাংশই ক'ব বিচাৰে যে জুনমণি ৰাভাই হয়তো সেই গোচৰটো ৰুজু হোৱাৰ বাবেই আত্মহত্যা কৰিছে একাংশই ক'ব বিচাৰে যে জুনমণি ৰাভাক এনেধৰণৰ জালনোট চক্ৰ আৰু নকল সোণ চক্ৰৰ লগত থকা সম্পৰ্ক বিভিন্নজনৰ লগত থকা সম্পৰ্ক ফাদিল হোৱাৰ উচ্চপদস্থ বিষয়াৰ নাম অহাৰ ভয়ত নগাঁও আৰক্ষীয়ে তেওঁক হত্যা কৰিছে একাংশই ক'ব বিচাৰে যে জুনমণি ৰাভাৰ এটা সাধাৰণ দুৰ্ঘটনাত পতিত হৈছে কিন্তু সকলোৱে প্ৰশ্ন কৰে যে যদিহে দুৰ্ঘটনাত পতিত হৈছে তেনেহ'লে জুনমণি ৰাভা নিশা ক'লৈ গৈছিলে কিন্তু জুনমণি ৰাভাৰ মৃত্যুৰ পিছত জুনমণি ৰাভাৰ মাতৃয়ে নগাঁও আৰক্ষীৰ বহু দুৰ্নীতিৰ বিষয়ে নগাঁও আৰক্ষীৰ বিভিন্ন ধৰণৰ দুৰ্নীতিৰ বিষয়ে তেওঁ অভিযোগ উত্থাপন কৰিছিলে গো মাফিয়াৰ পৰা ধন লোৱাৰ কথা ধন লোৱাৰ অভিযোগ উত্থাপন কৰিছিলে বিভিন্ন ধৰণৰ অপকৰ্মৰ সৈতে নগাঁও আৰক্ষীৰ জড়িত থকাৰ অভিযোগ উত্থাপন কৰিছিলে তাৰপিছতেই নগাঁৱৰ পূৰ্ব আৰক্ষী অধীক্ষক লীনা দলেগীয়াৰ পৰা বদলি কৰা হৈছিলে নগাঁৱৰ পূৰ্ব অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ ৰূপজ্যোতি কলিতাকে বদলি কৰা হৈছিলে নগাঁৱৰ পূৰ্ব অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ ত্ৰিদীপ কুম্ভাঙীয়াৰ পৰা বদলি কৰা হৈছিলে আৰু লগতে আভাসজী ৰাভা আৰু মনোজ ৰাজবংশী এই দুগৰাকী বিষয়াৰ নাম যিহেতু জুমনি ৰাভাৰ মাতৃয়ে অভিযোগ উত্থাপন কৰিছিলে এই দুগৰাকী বিষয়াক কিবা বদলি কৰা হৈছিলে আৰু মনোজ ৰাজবংশী পিছলৈ ইয়াৰ তেওঁক নিলম্বন কৰা হৈছিলে কিন্তু নূৰ মহম্মদ কালিয়া যিগৰাকী একোগৰাকী কুখ্যাত অপৰাধী সেই নূৰ মহম্মদ কালিয়া কিন্তু আজি কুবতি কোনো ধৰণৰ সংক্ষুব্ধ নাই বহুতে ক'ব বিচাৰে যে নাগালেণ্ডত গৈ নূৰ মহম্মদ কালিয়াই আত্মগোপন কৰি আছে এতিয়া প্ৰশ্ন হয় এই ব্যাকৰণ বিভাগটোৱে কিয় নূৰ মহম্মদ কালিয়াক বিচাৰি উলিয়াই জেৰা কৰাৰ প্ৰয়োজন বোধ কৰা নাই কাৰণ বহুতে ক'ব বিচাৰে যদিহে নূৰ মহম্মদ কালিয়াক গ্ৰেপ্তাৰ কৰা নহয় নূৰ মহম্মদ কালিয়াক যদিহে জেৰা কৰা নহয় তেনেহ'লে জুনমণিৰ মৃত্যুৰ ৰহস্য কিন্তু ৰহস্য হৈ থাকি যাব গতিকে এই কথাবিলাক কিন্তু বৰ্তমান মন কৰিবলগীয়া আৰু এটা কথা ক'ব লাগিব যে আজিৰ দিনটোত অৱশ্যে আমি কোনো ধৰণৰ উচ্চপদস্থ বিষয়াক জেৰা কৰা দেখা নাই আজিৰ দিনটোত চি বি আই হয়তো ফৰেনচিক টীমটোৱে ইয়াত বিভিন্ন ধৰণৰ তেওঁলোকে তদন্ত কৰিছে পৰীক্ষা কৰিছে কিন্তু সেই বিষয়ে আমি জ্ঞাত নহয় কিন্তু তথাপিও জুনমণি ৰাভাৰ যদিহে মৃত্যুৰ তদন্ত শেষ পৰ্যায়ত পাইছেহি তেনে লখিমপুৰৰ যিকেইজন অপৰাধীৰ কথা অভিযোগ উত্থাপন কৰা হৈছিলে যাৰ সৈতে নগাঁও আৰক্ষী সম্পৰ্ক থকাৰ কথা কোৱা হৈছিলে সেইকেইগৰাকীক বৰ্তমানলৈকে জেৰা নকৰাৰ কথা কি সেয়াও কিন্তু প্ৰশ্নৰ বিষয় কিন্তু এটা কথা ক'ব লাগিব যে আজিৰ দিনটোত চি বি আইৰ দলটোৱে অৱশ্যে ক'লৈ যোৱা নাই জখলাবন্ধাটো স্থান পৰিদৰ্শন কৰা নাই আৰু আমি অনাগত সময়ত অহাকালিটো লক্ষণীয় হ'ব চি বি আই কাক জেৰা কৰে বা ক'ত কি পৰিদৰ্শন কৰে কিন্তু জুনমণি ৰাভাৰ মৃত্যুৰ যি তদন্ত অন্তিম পৰ্যায়ত পাইছেহি বুলি বহুতে ক'ব বিচাৰে সেই সকলোৱে অপেক্ষা কৰিছে যে চি বি আইয়ে কেতিয়া এই প্ৰতিবেদন দাখিল কৰে কেতিয়া জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য ফাদিল হয় এয়া হত্যা আছিল নে আত্মহত্যা আছিল নে দুৰ্ঘটনা আছিলে সেই বিষয়ে কিন্তু ৰাইজে এতিয়াও জানিব বিচাৰে ধন্যবাদ।